প্ৰধানমন্ত্ৰী আৱাস যোজনা চৰকাৰী বিপিএল ঘৰৰ আৰু এটা নিউ আপডেট লৈ আহিছোঁ। সেইটো আপডেট হ'ল যদি আপোনালোকৰ চৰকাৰী বিপিএল ঘৰৰ লিষ্টত নিউ লিষ্টত নাম আহিছে অথবা আপোনালোকৰ এতিয়া সম্পূৰ্ণ ভেৰিফাই হোৱা নাই তেনেহ'লে কিন্তু আপোনালোকৰ এইকেইটা কাম কৰিব লাগিব। যদি আপোনালোকে এইকেইটা কাম নকৰে তেনেহ'লে কিন্তু আপোনাৰ নামটো কৰ্তন কৰা হ'ব। বহুতৰে নাম কিন্তু কৰ্তন কৰা হৈছে। এতিয়া আপোনালোকে এইকেইটা কাম কি কৰিব লাগিব আপোনালোকে জানিবলৈ হ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই ল'ব, স্কিপ নকৰাকৈ। আৰু যদি আপোনালোকে মোৰ চেনেলত নিউ হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব। যদি আপোনালোকে এইটো কাম নকৰে তেনেহ'লে কিন্তু আপোনালোকে চৰকাৰী বিপিএল ঘৰ লাভ নকৰিব। এতিয়া আপোনালোকে ফাৰ্ষ্ট এইটো অপশ্যনত আহি যাব pmayg.nic.in। মই কিন্তু আপোনাৰ সুবিধাৰ কাৰণে ৱেবছাইটৰ লিংকটো মোৰ ডিছক্ৰিপশ্যনত দি দিছোঁ। আপোনালোকে ডাইৰেক্ট ক্লিক কৰি ফাৰ্ষ্ট এইটো অপশ্যনত আহি যাব। অহাৰ পিছত ইয়াত চাব যিটো ইয়াত 5 নম্বৰ অপশ্যন দিয়া আছে আপোনালোকে ফাৰ্ষ্ট সেইটোৰ ওপৰত ক্লিক কৰিব। ষ্টেক হোল্ডাৰ্ছ আপোনালোকে ফাৰ্ষ্ট ষ্টেক হোল্ডাৰ্ছত ক্লিক কৰিব। এতিয়া ইয়াত আৰু এটা পেজ খোল খাই যাব। যদি আপোনালোকে মোবাইলত কৰি আছে মোবাইলতো কিন্তু সেম প্ৰচেছ হয়। আপোনালোকে খালি ইয়াত আপোনাৰ ব্ৰাউজাৰটো ডেস্কটপ সাইড কৰি ল'ব। ইয়াতে কিন্তু সেম প্ৰচেছ। আপোনালোকে ইয়াত 5 নম্বৰ চাব দিয়া আছে ষ্টেক হোল্ডাৰ্ছ আপোনালোকে ফাৰ্ষ্ট ক্লিক কৰিব ষ্টেক হোল্ডাৰ্ছ। তাৰপিছত যিটো 1 নম্বৰ অপশ্যন আহি যাব IAY PMAY বেনিফিচিয়াৰী। এতিয়া আপোনালোকে সেইটোৰ ওপৰত ক্লিক কৰিব। ওপৰত চাব দিয়া আছে IAY PMAY বেনিফিচিয়াৰী। এতিয়া কিন্তু ইয়াত এইটো পেজ খোল খাই যাব এনেকুৱাকৈ। এতিয়া ইয়াত চাব দিয়া আছে ইণ্টাৰ ইয়ৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, যিটো আপোনাৰ ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে বা যিটো আপোনাৰ ঘৰৰ নম্বৰ আছে আপোনালোকে সেইটো নম্বৰ সেইটো ঘৰত বহাই দিব। নম্বৰটো বহাই দি আপোনালোকে ক্লিক কৰিব ছাবমিটৰ ওপৰত। যদি আপোনালোকে আপোনাৰ ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো নাজানে সেইটো কেনেকৈ বেৰ কৰিব লাগে মই সেইটো ভিডিঅ' অলৰেডি বনাইছোঁ। সেইটো ভিডিঅ' চাই আপোনালোকে ফাৰ্ষ্ট আপোনাৰ ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বেৰ কৰি ল'ব। তাৰপিছত আপোনালোকে এইটো ঘৰত বহাই দিব। বহাই দি আপোনালোকে ছাবমিটৰ ওপৰত ক্লিক কৰিব। এতিয়া কিন্তু ইয়াত আপোনাৰ ডিষ্ট্ৰিক্টৰ নাম, আপোনাৰ পঞ্চায়তৰ নাম, আপোনাৰ ভিলেজৰ নাম, আপোনাৰ নাম ইয়াত সকলো আহি যাব এনেকুৱাকৈ। আপোনালোকে এবাৰ চাই ল'ব যে আপোনাৰ এইটো হয় নে নহয়। যদি আপোনালোকৰ সেইটো প্ৰফাইল হয় ইয়াৰ ওপৰত দিয়া আছে ডাউনলোড চেংচন অৰ্ডাৰ। এতিয়া আপোনালোকে সেইটোৰ ওপৰত ক্লিক কৰিব ডাউনলোড চেংচন অৰ্ডাৰ। এতিয়া কিন্তু ইয়াত এটা চাৰ্টিফিকেট আহি যাব এনেকুৱাকৈ। এইটো কিন্তু হৈছে আপোনাৰ ঘৰৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট। আপোনালোকে সেইটো চাৰ্টিফিকেট এতিয়া ডাউনলোড কৰি বা আপোনালোকে সেইটো ছেভ কৰি বা আপোনালোকে সেইটো প্ৰিণ্ট কৰি ৰাখি দিব। কিয়নো বহুতৰ নাম কিন্তু বৰ্তমান কৰ্তন কৰা হৈ আছে। সেইকাৰণে আপোনালোকে সেইটো চাৰ্টিফিকেট ডাউনলোড কৰি ৰাখি দিব যাতে আপোনালোকৰ এটা প্ৰুফ থাকে যে মোৰ নামটো লিষ্টত আছিল। সেইকাৰণে আপোনালোকে অতি সোনকালে এইটো চাৰ্টিফিকেট ডাউনলোড কৰি ৰাখি দিয়ক। বৰ্তমান বহুতৰ নাম কিন্তু কৰ্তন কৰা হৈ আছে। আপোনালোকে অতি সোনকালে এইটো কাম কৰি ৰাখি দিয়ক, নহ'লে কিন্তু আপোনালোকে আৰু কেতিয়াও বিপিএল ঘৰটো লাভ